হ্যালো স্টুডেন্টস, বহুতো ছাত্র ছাত্রীৰ কুৱেশ্যন আছিলে যে এইচ এছ ফাৰ্ষ্ট ইয়াৰৰ ৰিজাল্ট কেতিয়া দিয়া হ'ব। তো সেইটো কথা আমি ডিছকাছ কৰিম আজিৰ ভিডিঅ'টোত, এইচ এছ ফাৰ্ষ্ট ইয়াৰ ৰিজাল্ট কেতিয়া দিয়া হ'ব, আৰু লগতে সেইটো কথাও ডিছকাছ কৰিম যে এইচ এছ ফাৰ্ষ্ট ইয়াৰ ৰিজাল্টটো কিদৰে কি পদ্ধতিত বনোৱা হয় বা বহীখিনি ক'ত চোৱা হয়, ৰিজাল্টটো কিদৰে প্ৰকাশ কৰে, মাৰ্কশ্বীট কিদৰে দিয়ে, সেই গোটেইখিনি কথা ডিটেইলছত ডিছকাছ কৰিম। তো আজিৰ ভিডিঅ' চোৱাৰ পিছত তোমালোকৰ সেইখিনি যোনখিনি প্ৰশ্ন আছিলে এইচ এছ ফাৰ্ষ্ট ইয়াৰ এক্সাম ৰিলেটেড, গোটেইখিনি ডাউট নাইকিয়া হৈ যাব। তেন্তে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো প্ৰথমে ডিছকাছ কৰিম যে আমাৰ কপিবিলাক ক'ত চেক কৰা হয়। এইচ এছ ফাৰ্ষ্ট ইয়াৰ এক্সাম তোমালোকে দিলা অলৰেডি, তো এক্সাম তোমালোকৰ নিজৰ নিজৰ স্কুল বা কলেজত হৈছে। তো সেই স্কুল বা কলেজতে তোমালোকৰ কি হ'ব, বহীখিনি চোৱা হ'ব, যিবিলাক কপি আছে যিবিলাক সেইখিনি কি হ'ব, তোমালোকৰ কলেজতে চোৱা হ'ব বা স্কুলত চোৱা হ'ব। তাৰ পিছৰ প্ৰচেছটো হ'ব কি, সেই যোনখিনি বহি পোৱা মাৰ্কছখিনি, সেইখিনি মাৰ্কছ ছাবমিট কৰিব লাগিব। ক'ত কৰিব লাগিব, আমাৰ আসাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউন্সিলৰ এটা পৰ্টেল থাকে, সেই পৰ্টেলত গোটেইখিনি মানে মাৰ্কছ ছাবমিট কৰিব লাগে। যেনেকৈ মই ক্লাছ নাইনতো তোমালোকৰ তেনেকুৱা হৈছিলে, এক্সামবিলাক কি হৈছিলে, স্কুলতে হৈছিলে, স্কুলতে চোৱা হৈছিল বহীখিনি। তাৰপিছত কি হৈছিলে, ছেবাৰ যোনটো পৰ্টেল সেইটোত মাৰ্কছখিনি ছাবমিট কৰিবলগীয়া হৈছিলে। ঠিক তেনেদৰে ক্লাছ ইলেভেনতো কি হয়, তোমালোকৰ মাৰ্কছখিনি পৰ্টেলত ছাবমিট কৰিব লাগে। এতিয়া পিছৰ প্ৰচেছটো জনাৰ আগতে এতিয়া চোৱা বস্তুখিনি কি হয়, পৰ্টেলতো ভৰালে, ধৰা মাৰ্কছখিনি পৰ্টেলত ভৰাই দিলে, কিন্তু ৰিজাল্টটো তোমালোকে আগতীয়াকৈ গম পাব পাৰা, মানে কলেজত আগতীয়াকৈ ৰিজাল্টটো দি দিয়া হয়। আন এইটো কি হয়, অফিচিয়েলি নহয়, আনঅফিচিয়েলি তোমালোকক ৰিজাল্টটো দিয়া হ'ব, কলেজৰ তৰফৰ পৰা তোমালোকক ৰিজাল্টটো দি দিব যে ইমান ইমান মাৰ্কছ পাইছ বা ইমান ইমান কৰিছ। তো এইখিনি কলেজৰ পৰা বা স্কুলৰ পৰা তোমালোকক আগতীয়াকৈ ৰিজাল্টটো দি দিয়ে। কিন্তু মাৰ্কশ্বীটখন আহোঁতে দেৰি হয়, কিহৰ কাৰণে দেৰি হয়, কাৰণ পৰ্টেলত যেতিয়া মাৰ্কছখিনি এণ্ট্ৰি কৰে, পৰ্টেলত মাৰ্কছখিনি এণ্ট্ৰি কৰাৰ পিছতহে মাৰ্কশ্বীটৰ কাম ষ্টাৰ্ট হয়, আৰু মাৰ্কশ্বীটখন তোমালোকে তাৰ পিছতহে, পিছৰ অৱস্থাতে তোমালোকে মাৰ্কশ্বীটখন পাবা। কিন্তু ৰিজাল্টটো বহুতৰ হয়তো অহা কাইলৈ দিব পাৰে, কোনোবাই পৰহি দিব পাৰে। তো যাৰ যিমান সোনকালে বহি চোৱা হয় সিমান সোনকালে মানে কলেজ বা স্কুলৰ পৰা ৰিজাল্টটো দি দিয়ে। আৰু কিছুমান এনেকুৱা হয় যে ৰিজাল্ট দিয়াৰ আগতে ছেকেণ্ড ইয়াৰ ক্লাছ ষ্টাৰ্ট হৈ যায়, আৰু ৰিজাল্টটো হয়তো যেতিয়া মাৰ্কশ্বীটখন দিয়ে তেতিয়াও তেনেকৈ ৰিজাল্টটো পায়। তো ৰিজাল্ট লৈ তোমালোকে চিন্তা কৰিব নালাগে, সেইটো ছেকেণ্ড ইয়াৰ ক্লাছেই তোমালোকৰ ষ্টাৰ্ট হ'ব এতিয়া। গতিকে ৰিজাল্ট লৈ চিন্তা কৰিব নালাগে, তোমালোকে কনচেনট্ৰেট ক'ত কৰিব লাগিব, এইচ এছ ছেকেণ্ড ইয়াৰ কনচেনট্ৰেট কৰিব লাগিব। এতিয়া এইচ এছ ফাৰ্ষ্ট ইয়াৰ ৰিজাল্ট কি হয় নহয় সেইটো চিন্তা কৰিবলগীয়া বিষয় নহয়, কাৰণ ফেইল নকৰে, খুব কম ফেইল কৰে। তো সেইটো চিন্তা বিষয় নহয়, তোমালোকৰ চিন্তা বিষয় হ'ব লাগে কি, এইচ এছ ছেকেণ্ড ইয়াৰত আমি কিদৰে এপিয়াৰ কৰিম, কিদৰে এইচ এছ ফাৰ্ষ্ট ইয়াৰ যোনখিনি ভুল কৰিলোঁ সেইখিনি নকৰি এইচ এছ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰত কিদৰে আমি প্ৰথম হ'ব, ভালদৰে পঢ়ি এটা ভাল ৰিজাল্ট কৰিম, সেইখিনি তোমালোকৰ মনোযোগ হোৱা উচিত। এইচ এছ ফাৰ্ষ্ট ইয়াৰ এক্সাম ৰিজাল্ট লৈ পেলাই একে পাঠত মাথা নামাৰিবা, পাছ কৰিবা, চিন্তা কৰিব নালাগে। তো এইখিনি আছিলে আজিৰ ভিডিঅ'ত ক'বলগীয়া, আজিৰ ভিডিঅ'তে শেষ কৰিলোঁ। কি পঢ়িছে মিকেলৰ।